নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধুসকল, আজি ভিডিঅ'টোত আপোনালোকৰ বাবে লৈ আহিছোঁ ডেপ আশোকা চিৰাপ। এই ডেপ আশোকা চিৰাপটো ব্যৱহাৰ কৰিলে কি কি লাভ হ'ব, কেনেকৈ ব্যৱহাৰ কৰিব লাগিব, কি কি বেমাৰত ব্যৱহাৰ কৰা হয় আদিৰ বিষয়ে মই সম্পূৰ্ণকৈ জনাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। বন্ধুসকল, এই চিৰাপৰ কোম্পানীটোৰ নাম হ'ল ডেপ ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেড। এই চিৰাপটো ছোৱালী আৰু মহিলাই দুয়োৱে ব্যৱহাৰ কৰিব পাৰিব আৰু এই চিৰাপটো 100 ml পেক হয় আৰু ইয়াৰ দাম 120 টকা। বন্ধুসকল, ডেপ আশোকা চিৰাপটো মই খুলি দেখুৱাই আছোঁ। এয়া হ'ল ডেপ আশোকা চিৰাপ। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব। বন্ধুসকল, এই চিৰাপটো সাধাৰণতে মহিলাসকলৰ বাবে ব্যৱহাৰ কৰা হয়। যিসকল মহিলা পিৰিয়ড 2 মাহ 1 মাহ পাৰ হৈ গৈছে, এতিয়ালৈকে পিৰিয়ড ক্লিয়াৰ হোৱা নাই, তেওঁলোকে এই চিৰাপটো ব্যৱহাৰ কৰিব পাৰে। আকৌ কোনোবা মহিলাৰ পিৰিয়ড আৰম্ভ হৈ বন্ধ হৈ যায় বা নেক্সট 2 দিন পিছত আকৌ আৰম্ভ হয়, এনেকুৱা কণ্ডিশ্যন হ'লে এই চিৰাপটো ব্যৱহাৰ কৰিব পাৰে। মহিলাৰ যিকোনো ধৰণৰ প্ৰব্লেম হ'লে এই চিৰাপটো ব্যৱহাৰ কৰিব পাৰে। যদি কোনো মহিলা বা ছোৱালীৰ শৰীৰ অতিকৈ দুৰ্বল লাগে, চেহেৰা একেবাৰে শুকাই যায়, মাহে মাহে মাহেকীয়া ক্লিয়াৰ নহয়, এনেকুৱা কণ্ডিশ্যনত আপোনালোকে এই চিৰাপটো ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, যিকোনো ধৰণৰ মেডিচিন লোৱাৰ আগতে আপোনালোকে ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে এই ডেপ আশোকা চিৰাপটো কেতিয়াও ব্যৱহাৰ নকৰিব। বন্ধুসকল, মহিলাৰ চেহেৰা সুন্দৰ কৰাৰ বাবে এই চিৰাপে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। এই চিৰাপটোৱে এণ্টিঅক্সিডেণ্ট হিচাপে কাম কৰে আৰু ছোৱালী বা মহিলাৰ দেহত এমনিয়াৰ অভাৱ দূৰ কৰি দিয়ে। তো বন্ধুসকল, এই চিৰাপটো আপোনালোকে পানীৰ সৈতে ব্যৱহাৰ কৰিব লাগিব। দিনত 2বাৰকৈ 10 ml ব্যৱহাৰ কৰিব। এই চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্ট হ'ব পাৰে, যেনেকৈ আপোনাৰ মূৰ ঘূৰোৱা, মূৰৰ বিষ, বমিৰ ভাৱ, এনেকুৱা ধৰণৰ প্ৰব্লেমে দেখা দিব পাৰে। যদি এনেকুৱা ধৰণৰ প্ৰব্লেমে দেখা দিয়ে, তেন্তে আপোনালোকে এই চিৰাপটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধুসকল, যিসকল এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজি ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰিব আৰু কিবা জানিবলগীয়া থাকিলে আপোনালোকে কমেণ্ট কৰি জনাব। ধন্যবাদ।